কিছুমান আধৰুৱা কথা ক'ব নোৱাৰি দুয়োথত মৌন হৈ সামৰি ৰাখিব লগা হয়। বহুতো ৰাতি নিসংগতাৰে পাৰ কৰি সমনীয়া কাঢ়িব লগা হয়। দুচকুত চকুৰ পানী টোপাল আহি চকুৰ কোণত ৰৈ যায়, কিন্তু নিগৰি নাহে। আচলতে সঁচা ভাল পোৱানো কি কিছুমান মানুহে বুজিয়েই নাপায়। বুজি নাপায় কাৰণে হৃদয়ত সযতনে গঢ়ি ৰখা বহুতো সপোন, বহুতো আশা ভাঙি থৈ আঁতৰি যায়। আৰু আজীৱন সংগী হৈ থকাৰ প্ৰতিশ্ৰুতি দিয়াৰ পাছতো সংগীবিহীন কৰি থৈ যায় কোনোবাই। এনেকুৱা এটা দুমোজাত এৰি থৈ যায় কোনোবাই, না জীৱনৰ প্ৰতি মোহ থাকে, না ভাল পোৱাৰ প্ৰতি স্নেহ। বিষাদ, কেৱল বিষাদ। সঁচা প্ৰেমৰ পৰিৱৰ্তে এটা বিষাদ ভৰা জীৱন উপহাৰ দি থৈ যায় কোনোবাই।